গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাতৰ যিখন ছবি আচলতে আমি নিতৌ পোহম প্ৰচাৰ কৰি আহিছিলোঁ, হাতী মানুহে কি ধৰণৰ সংঘাতত লিপ্ত হৈছিলে, কিন্তু আজি এখন বিপৰীত ছবি দেখুৱাবৰ কাৰণে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক মই এতিয়া উপস্থিত আছোঁ শিলৰবৰী গাঁৱত। আৰু শিলৰবৰী গাঁৱত দেখিবলৈ পোৱা গৈছে এনেধৰণে জলকেলি কৰি থকা দেখিবলৈ পাইছে হাতীৰ এটা জাকে, কেইবাটাও হাতীৰ এটা জাক। এই হাতীৰ জাকটোৱে আচলতে ইয়াতে কেইবা ঘণ্টা ধৰি ইয়াতে জলকেলি কৰি থকা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে পাৰতো কেইটামান হাতী আপোনালোকে প্ৰত্যক্ষ কৰিব, আৰু আনহালে আচলতে জলকেলি কৰি থকা দেখিবলৈ পোৱা গৈছে। এনেধৰণে এতিয়া গোৱালপাৰা জিলাখনত যি হাতী মানুহৰ যিখন সংঘাত আচলতে এই সংঘাতৰ যি ছবি, সেই ছবিসমূহ আমি নিতৌ দেখুৱাই থাকোঁ। কিন্তু আজি যিখন ছবি আপোনালোকে প্ৰত্যক্ষ কৰিছে, আজি যি দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে, এয়া আচলতে বিৰল, সহজতে দেখিবলৈ নোপোৱা এক দৃশ্য। আৰু এই যে দহিকতা, ৰাজাপাৰা, মৰনৈ আদি অঞ্চলত যিধৰণে হাতীৰ উপদ্ৰৱৰ কথা আমি ইমান দিনে আপোনালোকক কৈ আহি আছিলোঁ, আজি মাজজাখিলি যি দুনৈ নিকটৱৰ্তী মাজজাখিলি শিলৰবৰী গাঁও যি আছে, এই শিলৰবৰী বনাঞ্চলৰ কাষতে জলাশয় এটাত এনেধৰণে জলকেলি কৰা দেখিবলৈ পোৱা গৈছে। বহুকেইটা সৰু সৰু পোৱালি আমি দেখিবলৈ পাইছোঁ ইয়াতে, আৰু প্ৰায় 20-25টা হাতী ইয়াতে থকা আমি দেখিবলৈ পাইছোঁ। আৰু এনেধৰণে এতিয়া জলকৰি কৰা থকা যি দৃশ্য মোৰ সতীৰ্থই দেখুৱাই আছে, বহু সময় ধৰি কেইবা ঘণ্টা ধৰি এনেধৰণে এজন পানীৰ সৈতে খেলিছে হাতী দুটাই। আৰু অকল দুটা হাতী বুলি ক'লে ভুল কোৱা হ'ব, কেইবাটাও হাতী ইয়াতে অৱস্থান গ্ৰহণ কৰিছে, এনেধৰণে ৰাইজক আমোদ দিছে বুলি ক'লেও ভুল কোৱা নহ'ব। যথেষ্ট সংখ্যক লোকে ইয়াতে আহি পেলাই ভিৰ কৰা দেখিবলৈ পাই গৈছে। আৰু প্ৰত্যক্ষদৰ্শীসকল আছে, তেখেতসকলৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম। তেখেতসকল ইয়ালৈ আহিছে কি ক'ব, আচলতে এনেকুৱা এটা দৃশ্য সাধাৰণতে দেখিবলৈ পোৱা নাযায়, হাতীয়ে ঘৰ ভাঙে, মানুহ মাৰে বা হাতীৰ মৃত্যু হয়, কিন্তু আজি এটা বিপৰীত ছবি ইয়াত দেখিবলৈ নিশ্চয়কৈ বৰ নান্দনিক দৃশ্য ইয়াত দেখিবলৈ পোৱা গৈছে। আজি আমাৰ এই কাষতে লাগি থকা, গাঁৱৰ কাষতে লাগি থকা যিখন বনাঞ্চল আছে, এই বনাঞ্চলত প্ৰায় অহা যোৱা কৰে, কিন্তু আজি আমি আমাৰে সৌভাগ্য বুলি ক'ব লাগিব বিৰলভাৱে এই আজি এই জলাশয়টোত 1.5-2 ঘণ্টা ধৰি এই হাতীৰ জাকটোৱে জলকিলি কৰি আছে। আৰু খুব নান্দনিক দৃশ্য, বিভিন্ন ঠাইৰ পৰা মানুহ আহি কাষৰ পৰা চাই আছে, যদিও ইয়াত এতিয়াও কোনো খেদা খেদি বা হুলস্থুলীয়া পৰিৱেশৰ এটা সৃষ্টি হোৱা নাই, বা হাতীখিনিও যিখিনি আমাৰ মানুহৰ ওপৰত কোনো আক্ৰমণ কৰাৰ কোনো এটা মনোভাৱ লোৱা নাই। সেইকাৰণে খুব ভাল লাগি আছে, চাই আছে মানুহবিলাকে, সকলোৱে উপভোগ কৰি আছে দৃশ্যটো। আৰু মই সতীৰ্থক সেই দৃশ্য মই দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। সচৰাচৰ আচলতে দেখি পোৱা নিচিনাকৈ আচলতে সেই দৃশ্য আজি ইয়াতে দেখিবলৈ পোৱা নাই, কাৰণ হাতী দেখিলে মানুহে একাংশ উগ্ৰ হৈ পৰে, হাতীলৈ শিলগুটি নিক্ষেপ কৰে, লাঠি জং নিক্ষেপ কৰে, কিন্তু সেই দৃশ্য কিন্তু ইয়াত দেখিবলৈ পোৱা নাই। ইয়াত কিন্তু কেৱল আনন্দ কৰা দেখিবলৈ পোৱা গৈছে, যিখন ছবি আচলতে ইয়াৰ এনেধৰণে দেখিবলৈ পোৱা গৈছে, হাতী দুটাই যেনেধৰণে আচলতে ইয়াতে জলকেলি কৰিছে, আনন্দ লভিছে, ঠিক একেধৰণে কিন্তু হাতীৰ এই দৃশ্য দেখি পেলাই কিন্তু ৰাইজেও যথেষ্ট উপকৃত। এই দৃশ্যই কিন্তু সকলোকে এক আনন্দৰ খোৰাকো যোগোৱা আমি দেখিবলৈ পাইছোঁ। এটা রাইট সাইডে দিয়ে আছে, হ্যাঁ।